দলনি পথারখনেই আজি তেওঁলোকৰ বাবে জীৱিকাৰ থল। টুলুঙা নাও ভৰাই দৌৰণিৰ পৰাই কঢ়িয়াইছে দলঘাঁহ। কি পুৰুষ কি মহিলা সকলোৱে মাথো নৌকা ভৰাই আনিছে দলঘাঁহ। বিক্ৰী কৰিব এই দলঘাঁহবোৰ, এয়াও যে জীৱন এওঁলোকৰ। পানে উচন কৰা দলনি পথাৰখনক লৈয়ে বহু পৰিয়ালে দেখিছে পৰিয়াল পোহপাল দিয়াৰ সপোন। তিয়কৰ নৈপৰীয়া ভিতৰুৱা অঞ্চল জাতিমুখৰ দৃশ্য এয়া। কৃষিভিত্তিক অঞ্চলটোৰ ৰাইজে বছৰ বছৰ ধৰি এইদৰে বিক্ৰী কৰি আহিছে দলঘাঁহ। ধান মানে এই দমভোগত নহয়, অলপ বানচনিকা মাটিত হয়, আমাৰ বাও খেতি হয়। ঘাঁহ মানে ৰেটটো কম, ৰেটটো কম খেতি আমাৰ পৰিয়াল পুহিবলৈ সুবিধা নহয়, কিন্তু হলেও এতিয়া উপায় নাই, এতিয়াতো ল'ৰা ছোৱালীকতো দিবই লাগিব আমি খৰচ পাতি, সেইটো কাৰণে কাটিবলগীয়া হৈছে, উপায় নাই। জাতিমুখৰ শ শ হেক্টৰ কৃষিভূমি এতিয়া পানীৰ তলত, ফলত কোনো ধৰণৰ খেতি কৰিব নোৱাৰে কৃষকসকলে। তদুপৰি চৰকাৰ তথা সংশ্লিষ্ট বিভাগৰ অদূৰদৰ্শিতাৰ অভিযোগ তুলি আক্ষেপ স্থানীয় লোকৰ চট। এইবোৰ পথাৰ এতিয়া যিখন দলনি পথাৰ হৈ আছে, বানপানী হৈছে, সেই পথাৰ এসময়ত ধান খেতিটো বাদেই দিয়ক কুঁহিয়াৰ খেতি হৈছিল, আৰু কুঁহিয়াৰ খেতি কৰি ইয়াতে কুঁহিয়াৰ পেৰি গুড় প্ৰস্তুত কৰিছিল, এনেকুৱা বাম মাটি আছিলে। কিন্তু অপৰিকল্পিত ৰাস্তা নিৰ্মাণ আৰু মথাউৰি নিৰ্মাণ আৰু পৰিকল্পিতভাৱে পানী ওলাই যোৱা বাটবোৰ বন্ধ উলিয়াই দিব পৰা নাই, তাৰ বাবেই এইখিনি বানপানী হৈছে। তিয়ক, মুদৈজান, কাকজান, কলীয়া পানী, তেনেকৈ উপনৈবোৰ আহি পেলাই ইয়াত উপচি পৰে, পানীখিনি ব্ৰহ্মপুত্ৰলৈ যাব নোৱাৰে, তাৰ বাবেই আমাৰ ইয়াত সেই আগৰ দিনৰ ধানে উপচি পৰা পথাৰবোৰ এতিয়া বানপানী হৈছে, দলঘাঁহ বিকি দলঘাঁহ হৈছে, সেই দলঘাঁহ বিকি পেলাই আমাৰ দুখীয়া মানুহখিনি পেট পৰোটাব লগা হৈছে। পুৱাতেই নাও লৈ দলনি পথাৰলৈ এনেদৰে ওলাই যায় তেওঁলোকে। এই লোকসকলে নীৰৱে চলাই গৈছে জীৱন সংগ্ৰাম। তিয়কৰ পৰা অঞ্জন প্ৰকাশৰ ৰিপৰ্ট, NT24। আপুনি চাই আছে NT24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।